কি হব বিধায়ক শেরমান আলীর ভবিষ্যৎ? পুনৰ বিধায়ক হব পাৰিবনে? পাখি কাট খাব নেকি বিধায়ক শেরমানৰ? কংগ্ৰেছ এলডিএফৰ চূড়ান্ত মিত্ৰতাত এতিয়া অস্বস্তিত পৰিছে কংগ্ৰেছৰে বহু বিধায়কে। মুকলিকৈ প্ৰকাশ নকৰিলেও ভিতৰি আৰম্ভ হৈছে শীতল যুদ্ধ। স্পষ্টকৈ প্ৰকাশ নকৰিলেও যেন আওপকীয়াকৈ সেই কথা ফুটি উঠিছে বাগবৰৰ বিধায়ক শেরমান আলীৰ মুখত। এতিয়াও একো কংক্ৰিট শ্বেপ অহা নাই আৰু আমাৰ সভাপতি মহোদয়ে বিভিন্ন সময়ত তেওঁ কৈ আহিছে, ঘোষণা কৰি আহিছে যে ছিটিং গেটিং হ'ব, অৰ্থাৎ আমাৰ যিসকল এম এল এ আছে তাত সেইসকল এম এল এ ছিট পাব। তাৰ মাজতো হ'ব পাৰে, দুই এটা ছিট কনচিডাৰেশ্যন কৰিব লগা হ'ব পাৰে, যেনে ফ্ৰেণ্ডলি কণ্টেষ্ট, বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতা য'ত হয়তো বিজেপি যোৱাৰ সম্ভাৱনা নাই, তেনেকুৱা দুই এটা ছিট হ'ব পাৰে। কিন্তু আমাৰ এম এল এ থকা ছিট এৰি দিয়াৰ প্ৰশ্ন নাহে আৰু খুব সম্ভৱ সেইটো নহয়। 21ৰ বিধানসভা নিৰ্বাচনত আগ্ৰাসী বিজেপিক ৰুধিবলৈ মহাজোঁট বন্ধনে বিপদ মাতিছে নেকি শেরমান আলীৰ বিধায়ক পদক লৈ? বাগবৰৰ কথা যিটো তেওঁলোকে দাবী কৰি আছে কৰিব পাৰে, কিন্তু এই ছিট এৰি দিয়াৰ প্ৰশ্ন নাহে। হয়তো এনেকুৱা হ'ব পাৰে, বাগবৰৰ দৰে সমষ্টিত যিহেতু মই ষ্টেণ্ডিং বিধায়ক আছোৱে, খুব সম্ভৱ এইটো হ'ব পাৰে যে ইউ ডি এফেও কেণ্ডিডেট দিব, কংগ্ৰেছেও দিব, ফ্ৰেণ্ডলি মেচ হ'ব, তেনেকুৱা হোৱা হ'ব পাৰে, একো সমস্যাৰ সৃষ্টি নহয়। অৱশ্যে বন্ধুত্বমূলক প্ৰতিদ্বন্দ্বিতা হ'লেও বাগবৰ সমষ্টিত পূৰ্বতকৈ অধিক ভোটত জয়ী হ'ব বুলি দৃঢ়তাৰে ঘোষণা কৰে বিধায়ক শেরমান আলীয়ে। জনসাধাৰণ মোৰ লগত, বাগবৰ সমষ্টিৰ জনসাধাৰণ মোৰ লগত আছে আৰু থাকিব, আৰু ভগৱান আল্লাহৰ নাম লৈ কৈছোঁ, অৱসৰ আৰু বেছি ভোটত জিকিম মই। বৰপেটাৰ পৰা কাৰ্তিক ওজা, ঈশান নিউজ।